নমস্কাৰ, পোনপ্ৰথমে আপোনালোক সকলোলৈ মোৰ ইউটিউব পৰিয়ালৰ প্ৰতিজন সদস্যলৈ ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু কোনে কেনেদৰে ক'ত আছে, মানে সকলোৱেতো নিশ্চয় ঘৰতে আছে, কিন্তু কেনেদৰে এইবাৰ বিহু উদযাপন কৰিছে কমেণ্টত জনাবলৈ নাপাহৰিব এই ভিডিঅ'টো চোৱাৰ পিছত। কাৰণ এইবাৰ ব্যতিক্ৰম, আমি সকলোৱে জানো লকডাউনৰ কাৰণে আমি সকলোৱে ঘৰত আছোঁ, আপোনালোকো নিশ্চয় আছে। গতিকে সীমিত অৱস্থাত, সীমিত ব্যৱস্থাত এইবাৰ আমি বিহু উদযাপন কৰিব লগা হৈছে, আপোনালোকো নিশ্চয় তেনেদৰে কৰিব। গতিকে কমেণ্টত জনাবচোন কোনে কেনেদৰে কৰিছে। কিন্তু এটা কথা, বহুত ভাবি থৈছিলোঁ এইবাৰ যে আপোনালোকৰ কাৰণে বিহুৰ কেইদিন বেলেগ বেলেগ আৰ্টিষ্টক লৈ আহিম, স্পেচিয়েল বিহুৰ এপিছ'ড কৰিম, কিন্তু কথাতে আছে নহয়, ভবামতে নহয়। আৰু সেই তেনেকুৱাই হ'ল, এইবাৰ সকলোৱে নভবাৰ নিচিনাই হ'ল, নভবাকৈ এই বিহুটো আমাৰ এনেদৰে উদযাপন কৰিবলগীয়া হ'ল। গতিকে তথাপিও আমি ঘৰতে থাকিম, আমাৰ নিজৰ কাৰণে, আপোনালোকৰ সকলোৰে কাৰণে। গতিকে আপোনালোকো ঘৰতে থাকি নিশ্চয় বিহু উদযাপন কৰিব, তাৰে কামনা কৰিছোঁ। শেষত এটা কথা কওঁ যে ভবামতে নহ'লেও এইকেইদিন যেনেদৰে পাৰোঁ অলপ চলপ ভিডিঅ' আপোনালোকলৈ দি যাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ। আৰু আজিও তেনেকুৱাই তিনিগৰাকী আৰ্টিষ্টৰ বিহু আচলতে তেওঁলোকে ঘৰত থাকি কেনেদৰে কি উদযাপন কৰিছে তাকে দেখাবলৈ চেষ্টা কৰিছোঁ। ভিডিঅ'টো চাওক, আৰু তাৰ আগত পুনৰবাৰ কৈছোঁ ৰঙালী বিহুৰ বহুত বহুত ওলগ জনালোঁ। থাকিমে এ খালি তো মরালোই, ওই সাদি বজাবানে ও বনি